নমস্কাৰ বন্ধু বান্ধৱীসকল, অসমৰ ল'ৰা ছোৱালীৰ বাবে এই সপ্তাহত বৃহৎ নিযুক্তি মুকলি হৈছে। প্ৰায় সকলোবিলাক জিলাতে এই পদখিনি মুকলি হৈছে আৰু ইয়াৰ বাবে আপোনালোকৰ সমগ্ৰ অসমতে 3674টা পদ মুকলি হৈছে আৰু অৰ্হতা বিচাৰিছে ক্লাছ 10, 12 আৰু ডিগ্ৰী পাছ কৰা সকলোৱে আবেদন কৰিব পাৰিব। আৰু এই পদখিনি বেছি দিন দিয়া নাই, চ' আপোনালোকে সোনকালে আবেদন কৰিব লাগিব। এতিয়া পলম নকৰাকৈ এই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এতিয়া চাব, প্ৰথম ৰিক্ৰুইটমেণ্টটো মুকলি হৈছে আপোনাৰ RBI ৰিক্ৰুইটমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত আপোনাৰ অফিচ এটেণ্ডেণ্টৰ পদ মুকলি হৈছে আৰু ইয়াৰ বাবে টোটেল আপোনাৰ সমগ্ৰ ভাৰততে 841টা পদ মুকলি হৈছে আৰু অসমৰ বাবে 38টা পদ মুকলি হৈছে। আৰু বন্ধু বান্ধৱীসকল, ইয়াৰ বাবে আবেদন কৰিব হ'লে আপোনালোকে HSLC পাছ কৰিব লাগিব আৰু আবেদনৰ বাবে আপোনালোকে ইয়াত ক্লিক কৰিব আৰু আপোনালোকে সবিশেষ পৰিচয় এই পদখিনিৰ বাবে আবেদন কৰি ল'ব পাৰিব। এতিয়া চাব, নেক্সট পদটো মুকলি হৈছে আপোনাৰ DSE ৰিক্ৰুইটমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত আপোনাৰ গ্ৰেজুৱেট টিচাৰ সংস্কৃতৰ পদ মুকলি হৈছে আৰু ইয়াৰ বাবে টোটেল আপোনাৰ 241টা পদ মুকলি হৈছে। আৰু আপোনালোকে এই পদখিনিৰ বাবে আবেদন কৰিব হ'লে ইয়াত ক্লিক কৰি সবিশেষ পৰিচয় এই পদখিনিৰ বাবে আবেদন কৰি ল'ব পাৰিব। নেক্সট বন্ধু বান্ধৱীসকল, পদ মুকলি হৈছে NIPER গুৱাহাটী ৰিক্ৰুইটমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত আপোনাৰ টিচিং অৰ নন টিচিং পষ্ট মুকলি হৈছে আৰু ইয়াৰ বাবে টোটেল আপোনাৰ 28টা পদ মুকলি হৈছে। এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে আপোনালোকৰ বেচেলৰ ডিগ্ৰী থাকিব লাগিব, লগতে এক্সপিৰিয়েঞ্চ থাকিব লাগিব এই ফিল্ডত। আৰু ইয়াৰ বাবে আবেদন কৰিব হ'লে আপোনালোকে ইয়াত ক্লিক কৰি সবিশেষ পৰিচয় এই পষ্টখিনিৰ বাবে আবেদন কৰি ল'ব পাৰিব। নেক্সট বন্ধু বান্ধৱীসকল, পদ মুকলি হৈছে এনিমেল হাজবেণ্ডেৰী এণ্ড ভেটেনেৰী ৰিক্ৰুইটমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত আপোনাৰ গ্ৰেড 4 জুনিয়ৰ এচিষ্টেণ্ট আৰু ইলেক্ট্ৰিচিয়ানৰ পদ মুকলি হৈছে আৰু টোটেল আপোনাৰ 694টা পদ মুকলি হৈছে। ইয়াৰ বাবে আপোনালোকে 8, 10, 12 আৰু ডিগ্ৰী পাছ কৰা সকলোৱে আবেদন কৰিব পাৰিব। ডিছক্ৰিপশ্যনত ইয়াৰ ওপৰত সবিশেষ পাব আৰু ইয়াত ক্লিক কৰি আপোনালোকে সবিশেষ পৰিচয় এই পদখিনিৰ বাবে অনলাইন আবেদন কৰি ল'ব লাগিব। নেক্সট বন্ধু বান্ধৱীসকল, পদ মুকলি হৈছে ফৰেইনাৰ ট্ৰাইব্যুনেল কাছাৰ ৰিক্ৰুইটমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত আপোনাৰ গ্ৰেড 4 আৰু গ্ৰেড 3 পদ মুকলি হৈছে আৰু ইয়াৰ বাবে টোটেল আপোনাৰ 33টা পদ মুকলি হৈছে। আৰু ইয়াৰ বাবে এডুকেশ্যনেল কোৱালিফিকেশ্যন আপোনালোকে যিবিলাক গ্ৰেড 4ৰ পদ মুকলি হৈছে সেই পষ্টবিলাকৰ বাবে ক্লাছ 8 পাছ কৰিলে আবেদন কৰিব পাৰিব আৰু গ্ৰেড 3ৰ পদখিনিৰ বাবে গ্ৰেজুৱেশ্যন বিচাৰিছে আৰু লগতে কিছুমান পদৰ বাবে HS পাছ বিচাৰিছে। নেক্সট বন্ধু বান্ধৱীসকল, ইয়াত ক্লিক কৰি আপোনালোকে সবিশেষ পৰিচয় এই পদখিনিৰ বাবে আবেদন কৰি ল'ব পাৰিব। নেক্সট পদ মুকলি হৈছে আছাম এগ্ৰিকালচাৰ ৰিক্ৰুইটমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত আপোনাৰ গ্ৰেড 4 আৰু গ্ৰেড 3ৰ পদ মুকলি হৈছে, টোটেল আপোনাৰ 1837টা পদ মুকলি হৈছে আৰু ইয়াৰ বাবে ক্লাছ 8, 10, 12 আৰু ডিগ্ৰী পাছ কৰা সকলোৱে আবেদন কৰিব পাৰিব। আৰু আপোনালোকে আবেদনৰ বাবে ইয়াত ক্লিক কৰি সবিশেষ পৰিচয় এই পষ্টখিনিৰ বাবে আবেদন কৰি ল'ব পাৰিব। নেক্সট বন্ধু বান্ধৱীসকল, প্ৰাইভেট চাকৰি মুকলি হৈছে অৰ্ণপূৰ্ণ ৰিক্ৰুইটমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত আপোনাৰ 2টা পদ মুকলি হৈছে আৰু আপুনি ইয়াৰ বাবে ৱাক ইন ইণ্টাৰভিউ এটা এটেণ্ড কৰিব লাগিব গুৱাহাটীত। ডিছক্ৰিপশ্যনত ইয়াৰ ওপৰত আপোনালোকে সবিশেষ পাব। নেক্সট বন্ধু বান্ধৱীসকল, পদ মুকলি হৈছে DECT আছাম ৰিক্ৰুইটমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত আপোনাৰ 2টা পদ মুকলি হৈছে, ইয়াৰ বাবে কোনো ধৰণৰ আবেদন কৰিব নালাগে। আপোনালোকে সবিশেষ চাবৰ বাবে ডিছক্ৰিপশ্যনত এটা লিংক পাব, লিংকত ক্লিক কৰি আপোনালোকে ইয়াৰ বাবে সকলোবিলাক ইম্পৰ্টেণ্ট ডকুমেণ্ট লগত লৈ ৱাক ইন ইণ্টাৰভিউ এটা এটেণ্ড কৰিব লাগিব। ডিছক্ৰিপশ্যনত ইয়াৰ ওপৰত আপোনালোকে সবিশেষ পাব। নেক্সট বন্ধু বান্ধৱীসকল, পদ মুকলি হৈছে সৈনিক স্কুল গোৱালপাৰাত। ইয়াত আপোনাৰ 11টা পদ মুকলি হৈছে আৰু ইয়াৰ বাবে আপোনালোকৰ ৱাক ইন ইণ্টাৰভিউ এটা হ'ব সৈনিক স্কুলত আৰু সবিশেষ পৰিচয়ৰ বাবে আপোনালোকে ডিছক্ৰিপশ্যনত এটা লিংক পাব। বন্ধু বান্ধৱীসকল, এই সপ্তাহত বহুকেইটা পদ মুকলি হৈছে আৰু প্ৰায় সকলোখিনি আপডেট আপোনালোকৰ আগত আগবঢ়াই দিলোঁ। আৰু যিখিনি আপডেট আমি আপোনালোকৰ আগত আগবঢ়াই দিব নোৱাৰোঁ সেইখিনি আমাৰ ৱেবছাইটত পাব। আমাৰ অফিচিয়েল ৱেবছাইটটো হৈছে www.a2zassamnews.in। আৰু বন্ধু বান্ধৱীসকল, এইটোৱে হৈছে আপোনালোকৰ সোণালী সুযোগ। বহুকেইটা পদ মুকলি হৈছে আৰু আপোনালোকে আপোনালোকৰ ফ্ৰেণ্ডৰ সৈতে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব বুলি আশা ৰাখিছোঁ। আৰু যদি এই ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে চেনেলটো লাইক কৰি দিব, মানে ভিডিঅ'টো লাইক কৰি দিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু লগতে কিবা প্ৰব্লেম থাকিলে তলত কমেণ্ট কৰি দিব। আশা কৰোঁ আজিৰ দিনটো আপোনাৰ শুভ হওক। ধন্যবাদ।